গুৱাহাটী উচ্চ ন্যায়ালয়ত বাল্যবিবাহৰ গোচৰৰ শুনানি অসম চৰকাৰক ভৎসনা উচ্চ ন্যায়ালয়ৰ অসম আৰক্ষীৰ সন্ত্ৰাসকো ককৰ্থমা কৰিছে আৰু পক্সকো আইনৰ ধাৰা সংলগ্ন কৰাৰ বাবে আৰক্ষীক কটাক্ষ কৰা হৈছে বাল্যবিবাহ বিৰোধী অভিযানৰ নামত আৰক্ষীৰ কান্তত ক্ষিপ্ত হৈ পৰিছে হাইকোৰ্ট মানুহৰ ব্যক্তিগত জীৱনলৈ অশান্তি নমাই অনা বুলি অভিযোগ উত্থাপন কৰিছে আৰু কেইবাজনো অভিযুক্তৰ জামিন আবেদনৰ বাবে শুনানিত চৰকাৰ লগতে আৰক্ষীক সমালোচনা কৰিছে আইন ভংগ কৰি বিবাহ সম্পন্ন কৰাসকলৰ বিৰুদ্ধে আইনে ব্যৱস্থা ল'ব আদালতত এই মন্তব্য মহামান্য ন্যায়াধীশৰ ৰাজ্যজুৰি দেখিবলৈ পোৱা গৈছে যিহেতু বাল্যবিবাহ বিৰোধী অভিযান অব্যাহত আছে আৰু সেই সময়তে গুৱাহাটী উচ্চ ন্যায়ালয়ে বাল্যবিবাহ গোচৰৰ শুনানি লোৱাৰ সময়তে এনেদৰে ভৎসনা কৰা পৰিলক্ষিত হৈছে অসম চৰকাৰক। অসম চৰকাৰৰ নিৰ্দেশতে যিহেতু যি বাল্যবিবাহ বিৰোধী অভিযান চলোৱা হৈছে তেনে ক্ষেত্ৰত বহু লোকৰ দেখিবলৈ পোৱা গৈছে সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে যাৰ বাবে উচ্চ ন্যায়ালয়ত গোচৰৰ শুনানিৰ সময়তে অসম চৰকাৰক ভৎসনা কৰিছে উচ্চ ন্যায়ালয়ে অসম আৰক্ষীৰ সন্ত্ৰাসকো ককৰ্থমা কৰিছে পক্সকো আইনৰ ধাৰা সংলগ্ন কৰাৰ বাবে আৰক্ষীক কটাক্ষ কৰিছে বাল্যবিবাহ বিৰোধী অভিযানৰ নামত আৰক্ষীৰ কান্তত ক্ষিপ্ত হৈ পৰিছে হাইকোৰ্ট মানুহৰ ব্যক্তিগত জীৱনলৈ অশান্তি নমাই অনাৰো অভিযোগ উত্থাপন হৈছে কেইবাজনো অভিযুক্তৰ জামিন আবেদনৰ শুনানিত চৰকাৰ লগতে আৰক্ষীক সমালোচনা কৰিছে আইন ভংগ কৰি বিবাহ সম্পন্ন কৰাসকলৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'ব আদালতত এই মন্তব্য কৰিছে মহামান্য ন্যায়াধীশে। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।